সৰু হৈ থাকোঁতে দেউতাক কৈছিলোঁ, আমাৰ ঘৰটো ইমান সৰু, অমুকৰ ঘৰটো দুমহলীয়া, আমাৰো তেনেকৈ ঘৰ এটা সাজাচোন। তেতিয়া নুবুজিছিলোঁ যে ঘৰ ঘৰেই, কেঁচা পকা এইবোৰ এনেইহে। আমাৰ ঘৰটো অসম আৰ্হিৰ, কোঠা কেইবাটাও, তথাপিও নাতে। দেউতাই কৈছিল যে অ' শুন, ঘৰ ঘৰেই, শান্তিৰে থকাটোহে আচল কথা, অকণি মগজুৱে সেইবোৰনো ক'ত বুজি পাওঁ। তেতিয়া ঘৰবোৰ ভৰি আছিল মানুহেৰে, এতিয়া তাত থকা মানুহৰ অভাৱ। দুদিনৰ বাবে ঘৰলৈ যাওঁ, আকৌ ঘূৰি আহোঁ, সময় নাই, জীৱনৰ ব্যস্ততা। মই আপত্তি কৰা সেই অকণি ঘৰটোত এতিয়া ঠাইৰ অভাৱ নাই। আগতে আলহী ৰাতিপুৱাৰ পৰা গধূলিলৈকে আলহী, এতিয়া সেইবোৰ অতীত। বাৰাণ্ডাৰ আৰামী বেঞ্চবোৰ এতিয়া খালী, আমাক ভঙা চিঙাবোৰ খাবলৈ দি আলহীলৈ বুলি ভালৰ ভাল বস্তু সাঁচি থোৱাৰ আগ্ৰহ এতিয়া সাধু কথা। আলহী কমি গ'ল, মায়ে ফোন কৰিলে কয় ঘৰখনত থাকিবলৈ বৰ বেয়া হ'লো, বৌতি যোৱাৰ পিছত ঘৰখন একেবাৰে উদং হৈ গ'ল, মানুহেই নাই, সময় পালে আহিবিচোন ইহঁত দুটাক লৈ। বৰ দুখ লাগে তেতিয়া, এসময়ত মানুহ থাকিবলৈ সৰু আছিল ঘৰটো, এতিয়া আকৌ মানুহ নাই ঘৰত থাকিবলৈ, কোঠাবোৰ খালী। সঁচাই সময় যে কেনেকৈ সলনি হৈ যায়। ধন্যবাদ।